জীৱনত তুমি বহুত কিবা কিবি হেৰুৱাব পাৰা, বহুতে তোমাক প্ৰতাৰণাও কৰিব পাৰে, কিন্তু তাৰ মানে এইটো নহয় যে তুমি সেইবোৰকে ভাবি থমকি ৰবা, নিজকে শেষ কৰি দিবা, কাৰণ জীৱনটো অকল তোমাৰ নহয়। তোমাক জন্ম দি ডাঙৰ দীঘল কৰা তোমাৰ পিতৃ মাতৃৰো তোমাৰ জীৱনটোৰ ওপৰত সমানেই অধিকাৰ আছে। গতিকে সদায় কিবা এটা কৰাৰ আগতে, এটা সিদ্ধান্ত লোৱাৰ আগতে এবাৰ পিতৃ মাতৃৰ মুখখনলৈ মনত পেলাবা। যিবোৰ তুমি নাপালা সেইবোৰ আচলতে তোমাৰ নাছিলেই, বা সেইবোৰৰ তোমাক পোৱাৰ যোগ্যতা নাই বুলি ধৰি লোৱা, আৰু এটা নতুন জীৱনৰ সন্ধানত নতুন আশা বুকুত বান্ধি সদায় আগুৱাই যাবলৈ চেষ্টা কৰা। এদিন দেখিবা তুমি তোমাৰ নোপোৱাবোৰ বেলেগ এটাৰ ওপৰত আকৌ ঘূৰাই পাইছা।